হাই ফ্ৰেণ্ড, এইটো মই নেমু টেঙা ডাল ধৰিছিলোঁ। আজি হ'ল ডেৰমাহমান, গজালি ধুনীয়াকৈ আহি গৈছে। আপোনালোকে যদি দেখি পাইছে, এই শিপা ওলাই গৈছে। গতিকে আজি ৰুবৰ ব্যৱস্থা কৰিম। ইয়াক দিন হৈ গৈছে, অলপ পাৰ হৈ গ'ল, গতিকে ইয়াক কাটিম। কটাৰ আগে আমি জংক লাগি যাব পাৰে, সেইকাৰণে হাইড্ৰজেনৰ পৰা এইটো চফা কৰি লৈছোঁ। জংক নালাগে, বস্তুটোৱে থাকি যাব পাৰে। বস্তুটো কি হয়, জংক লাগি যায় মৰি যাবলৈও পাৰে, সেইকাৰণে এইটো চফা কৰি ল'ব লাগিব। তাৰপৰা মই ইয়াৰপৰা কাট কৰি দিম। দেখি পাইছে